আজি 5 জুন, আজিৰ দিনটো সমগ্ৰ বিশ্বই পৰিৱেশ দিৱস ৰূপে পালন কৰি আহিছে। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে হাজোৰ বিভিন্ন স্থানত গছপুলি ৰোপণ কৰা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে ৰামদী আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশ ৰক্ষাৰ ওপৰত এক সজাগতামূলক পদক্ষেপেৰে শোভাযাত্ৰা উলিওৱা দেখা যায়। এই শোভাযাত্ৰাত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীৰ লগতেই অভিভাৱকসকলেও অংশগ্ৰহণ কৰে।